আজব ঘটনা, নোহোৱা নোপোজা ঘটনা অসমতেই হয়। ঘৰত গেৰেজত থকা বাহনৰ পৰাও জৰিমনা লয় অসম চৰকাৰৰ পৰিবহণ বিভাগে। ইয়াক কেৱল অসমতহে হবলৈ পায়। তামোলপুৰত ৰঞ্জন পাঠক নামৰ লোকজনৰ ঘৰত ৰখাই থোৱা বাহনৰ পৰা কাটিলে নো পাৰ্কিং আৰু ছিট বেল্টৰ ফাইন। কোকৰাঝাৰ আৰক্ষীৰ উৰ্বৰ মস্তিষ্কৰ ফচল নে আধুনিকীকৰণৰ নামত কৰা প্ৰযুক্তিৰ ভুল হ'ল? যিয়েই নহওক, ৰঞ্জন পাঠক নামৰ লোকজনৰ দুচকীয়া বাহনত ছিট বেল্ট নলগোৱাৰ ফাইনটো বুজি পোৱা নাই ৰাইজে। এটা মেছেজ আহিলে মোবাইলত, মোবাইলত মেছেজটো চালোঁ, মোৰ এই প্লেটিনা গাড়ীখনৰ এগেইনষ্টত এটা ফাইন আহিছে। এটা মেছেজ দিলে মোৰ মানে দ্বিতীয়ৰ ফালৰ পৰা এটা মেছেজ আহিছে, মানে ফাইন আহিছে। মই তেতিয়া চালোঁ মোৰ গাড়ীখন তিনিদিন ধৰি ঘৰতে পৰি আছে, মইতো ব্যৱহাৰ কৰা নাই ছিট বেল্ট নামাৰা আৰু নো পাৰ্কিঙত ৰখাৰ কাৰণে। আৰু বাইক এখন গাড়ীত মই ছিট বেল্ট কেনেকৈ মাৰিম? বা কোকৰাঝাৰলৈকে মই গৈ কিনে লগে লগে মই এই মেছেজটো পোৱাৰ 10-15 মিনিটতে মই থানাত খবৰ ল'লোঁ, তেওঁলোকে ফাইন কাটা নাই। দুচকীয়া বাহনত ছিট বেল্ট আৰু নো পাৰ্কিঙত ৰখাৰ নামত কোকৰাঝাৰ আৰক্ষীয়ে কাটিলে 3000 টকাৰ জৰিমনা। অসম আৰক্ষীৰ জ্ঞাতাৰ্থে জনোৱা হয় যে বাহনখন AS01DV0631 নম্বৰৰ প্লেটিনা 100। কেনেকৈ হ'বলৈ পালে ইমান ডাঙৰ ভুল? নো পাৰ্কিং আৰু দুচকীয়া বাহনত ছিট বেল্টৰ ফাইন কটাৰ মেছেজ আহিছিল ৰঞ্জন পাঠকলৈ। বাইক এখনৰ কাৰণে মই যদি 3000 টকা ফাইন কাটিব লাগে, কি কাৰণত ফাইন কাটিব লাগে? তাৰপিছত গম পালোঁ ছিট বেল্ট আৰু তোমাৰ নো পাৰ্কিঙত কোকৰাঝাৰত, কোকৰাঝাৰত মানে নো পাৰ্কিঙত ৰাখিছিলোঁ গাড়ীখন, তাতে ছিট বেল্ট মাৰা নাছিলোঁ আৰু নো পাৰ্কিঙত থকাৰ কাৰণে ফাইন কাটিছে 3000 টকা। মইতো যোৱা নাই, মই গৈয়ে মানে মোটামুটি আজি 1 বছৰ হ'ল মই যোৱা নাই। আৰু প্ৰায় প্লেটিনা গাড়ীখন লৈ মই কোকৰাঝাৰ কেনেকৈ যাম? কেইবাদিনো ধৰি বাইকখন চলোৱাই নাছিল ৰঞ্জন পাঠকে। তাৰ পাছতো কোকৰাঝাৰ আৰক্ষীয়ে বহি বহিয়ে কাটি দিলে ফাইন। নো পাৰ্কিঙৰ নামত ফাইন কটাটো ঠিকেই আছিল, কিন্তু দুচকীয়া বাহনত ছিট বেল্টৰ ফাইন কটাক লৈ উদয় হৈছে বহু প্ৰশ্নৰ। এনেকৈয়ে আৰক্ষীয়ে যধে মধে ফাইন কাটে নেকি? আপোনাৰো হ'ব পাৰে কেতিয়াবা এনেকুৱা, সেয়েহে সাৱধান হওক। তামোলপুৰৰ পৰা নয়নজ্যোতি দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।